এইটো আমাৰ পি এম কেছ ৱাই ছ'লাৰ পইণ্ট হাণ্ড্ৰেড চেভেন পইণ্ট নাম্বাৰ আৰু আমাৰ বেনিফিচিয়াৰী সুশীল দুৱাৰ তেখেত লগত আছে তেখেতে এই পইণ্টটোৰ জৰিয়তে বহুতখিনি খেতি কৰি আছে বেঙেনা বেঙেনা সিফালে কাষত আলু ইফালে আলু ইফালে ধনিয়া লাই লফা এনেকৈ খেতি কৰি আছে বৰ্তমান এইটো আমাৰ চাহ পৰি আছে সেইকাৰণে আমি পানী উলিয়াব পৰা নাই কিন্তু এতিয়া ফাংচনেল অৱস্থাতে আছে ৰাণী তেখেতে পানী

তেখেতে এই পইণ্টটোৰ জৰিয়তে পানী লৈ বহুত খেতি কৰিলে এইয়া কবি খেতি লগাইছে এইফালে বাগানতো পানী দিয়ে চাহ বাগানত বাগানৰ কাৰণে বেছি উপযোগী হৈছে হয় এইফালে আলু খেতি কৰিছে আৰু সেই দূৰত তেখেতে সৰিয়হ খেতি কৰিছে এইয়া বেনিফিচিয়াৰী পাৰ্থ দত্ত কওকচোন হয় আপুনি এই পইণ্টটোৰ কেনেকৈ সুবিধা পাইছে কি কথা নাই মই এই পানীৰ কাৰণে আমাৰ এটা সমস্যা আছিলে আমি খেতিয়ক মানুহ যিহেতু আমাৰ আমি কৃষিৰ ওপৰতে নিৰ্ভৰশীল পানীৰ সমস্যাটো আমি বহুত দীৰ্ঘদিনীয়া সমস্যা আছিলে আৰু আমাৰ অসম গভমেণ্টে যি ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ পৰা যি আমাক এই পানী যোগান আঁচনিৰ ভাগ দিলে এই আঁচনিৰ যোগেদি আমি যথেষ্ট উপকৃত হৈছোঁ আৰু আমাৰ খেতিখিনি আগতকৈ আমি উৎপাদন বেছি পাবলৈ সক্ষম হৈছোঁ আৰু যিকোনো সময়তে আমি পানীৰ যেতিয়া প্ৰয়োজন হয় তেতিয়া আমি পানী নিশ্চিত মানে ব্যৱহাৰ কৰি খেতিৰ প্ৰডাকশ্যন বঢ়াবলৈ পাৰিছোঁ আৰু খেতিও আমি নিজৰ ইচ্ছামতে কৰিবলৈ সক্ষম হৈছোঁ মই বৰ্তমান মোৰ মোৰ এখন সৰু ক্ষুদ্ৰ চাহ বাগান আছে সেইখনৰ উপৰিও মই ৰবি খেতি সৰিয়হ আলু আলু মই প্ৰায় এবিঘামান কৰিছোঁ অলপ আঁতৰলৈ আছে আলু কবি আৰু মানে যিখিনি আমাৰ এই খৰাং ছিজনত কৰা খেতি সকলোখিনি কৰোঁ আৰু বাৰিষা ধান খেতি কৰিবৰ কাৰণে বিশেষকৈ কঠীয়াত পাৰিবলৈ আমাৰ একদম সময়মতে আমি কঠীয়া পাৰিব পাৰোঁ আৰু কঠীয়াত আৰু ধান ৰোৱাৰ সময়ত পানী নাথাকিলেও আমি ইয়াৰ পৰা পানী যোগান ধৰি আমি ধান খেতি কৰিবলৈ সক্ষম হৈছোঁ এই পইণ্টটোত একো অসুবিধা হোৱা নাই ন বৰ্তমান ধুনীয়াকৈ পানী পাই আছো ঠিক আছে ধন্যবাদ